Hello everyone, my name is Roy. Welcome to my channel, RoysArtyCrafty. So in this video, we'll be using Pilot parallel pen and we'll be using 6mm nib. And so let's start the video. In this video, I will use hokot nib, but broad size of nib, 6mm parallel Pilot pen. So let's start the video. এইটো এক্সাম্পলত ফ্লেট নিপ 6mm সাইজৰ ইউজ কৰা হৈছে আৰু গোটেই লিখাবোৰ চিধাকৈ লিখা আছে তো যিবোৰ লিখা বা যিটো ষ্টাইল ষ্ট্ৰেইট বা ভাৰ্টিকেল আৰু চিধাকৈ গোটেই আখৰবোৰ শব্দবোৰ লিখা হৈছে এইটো এক্সাম্পলত ইউজ হওয়া মাত্রাবোৰ সিধাকে লিখা হৈছে কিন্তু ইয়াতে এইটো এক্সাম্পলত এটা আখৰৰ ওপৰত মাত্রা এটা পার্ট এনেকে লিখা হৈছে ইচ্ছা কৰিলে বা বেলেগ ষ্টাইলত গোটে লাইন বা সিঙ্গেল মাত্রা বা এটাই মাত্রা গোটে শব্দৰ ওপৰত ষ্টাইলভাৱে লিখা যায় Thank you.
হ্রস্বকার দীর্ঘকার যিবোৰ থাকে সেইবোৰ আখৰৰ তলতে এটা লেভেলতে থাকে। এটা শব্দৰে হওক বেলেগ শব্দৰে হওক কিন্তু সেইম লেভেল এটা লেভেলতে যাতে গোটেইকেইটা হ্রস্বকাৰ এনেকা লিখা থাকে। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ভেৰি মাছ।